নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই কি পৰিৱেশত আছোঁ আপোনালোকে দেখিয়ে অনুমান কৰিছে। আপুনি যদি গুৱাহাটী মহানগৰীত বাস কৰে, যদিহে আপুনি বহুত দূৰলৈ ফুৰিব যাব পৰা নাই, গৰমৰ দিনত বহুতে ঠাণ্ডা জেগাত ফুৰিব যায় বা শ্বিলঙত ফুৰিব যায়, ৱাটাৰফল চাবৰ বাবে যায়, কিন্তু আপুনি যদি গুৱাহাটী মহানগৰীত বাস কৰে তেতিয়াহ'লে আপোনাৰ বাবে খুবেই এটা ভাল খবৰ, কিয়নো বশিষ্ঠ মন্দিৰ, গুৱাহাটী বশিষ্ঠ মন্দিৰৰ পৰা কিছু দূৰতেই, খুব বেছি বশিষ্ঠ মন্দিৰৰ পৰা 5 কিলোমিটাৰমান যদি আপুনি সোমাই আহে, তেতিয়াহ'লে এনেদৰে আপোনালোকে দেখিবলৈ পাব এটা সুন্দৰ পৰিৱেশ। আপোনালোকে আহি ইয়াতে সময় অতিবাহিত কৰিব পাৰিব। আৰু যিহেতু এতিয়া গৰমৰ বন্ধ, গতিকে ছাত্ৰ ছাত্ৰীসকলকো অভিভাৱকসকলে বহু দূৰলৈ যদি দিব পৰা নাই, তেতিয়াহ'লে গুৱাহাটীৰ পৰা বশিষ্ঠ মন্দিৰৰ পৰা এই ঠাইখিনিলৈ লৈ আহিব পাৰে। মই পাঞ্জাবৰ পৰা আহিছোঁ। আহিছোঁ, আগতে আহিছোঁ। ইয়াতে গা ধুই বহুত ভাল লাগে, বহুত মানুহ আহে ইয়াতে, দূৰৰ পৰা আহে। মই 10 পঢ়ি আছোঁ, 10। মই বাঘৰবাৰী জাতীয় বিদ্যালয়। মোৰ লগত 2 আৰু আহিছে, এইজন আৰু এইফালে এজন আছে। ইয়াতে ভাল লাগিছে, মানে মানুহবোৰ আহে ইয়াতে ভাল লাগে। আপোনাৰ বশিষ্ঠ মন্দিৰ আপোনাৰ বলবমত আহিব, ইয়াতে ভাল লাগে। আপোনাৰ পানী চানী আপোনাৰ ভাল, আৰু আগতে আহিছিলোঁ, ভাল লাগে আৰু ইয়াতে। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱালোঁ বশিষ্ঠ মন্দিৰৰ পৰা কিছু দূৰতে আপোনালোকে এই পৰিৱেশটো পাব। যদি আপোনালোকে, পুনৰবাৰ কৈছোঁ, গুৱাহাটীৰ পৰা বহুত দূৰলৈ আপুনি যাব পৰা নাই, গুৱাহাটীত যদি আপুনি বাস কৰে তেতিয়াহ'লে সুন্দৰ পৰিৱেশ আপোনালোকে উপভোগ কৰিব পাৰে। যিহেতু গৰমৰ দিন আৰু যিহেতু গৰম বন্ধ চলি আছে, যিসকল ছাত্ৰ ছাত্ৰীক অভিভাৱকসকলে বহুত দূৰলৈ দিব পৰা নাই, গুৱাহাটীতে তেওঁলোক বাস কৰে, তেতিয়াহ'লে এই ঠাইখিনিলৈ তেওঁলোকে আনি ফুৰাব পাৰে। Oh, my God.